এতিয়া যে অৰুণোদয় আঁচনি আকৌ নতুনকৈ এখন লিষ্ট ওলাব বুলি ভাবিছে সঁচাকৈ ওলাবনে আপোনালোকৰ আৰু আপোনালোকৰ এই যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে ই কোৱাই চি কৰি দিব লিংকটো আপোনালোকৰ একাউণ্টত তেনেকুৱা ধৰণৰ হৈ থাকিলে আপোনালোকে আপোনালোকৰ একাউণ্টত সোমাই যাব লিষ্ট এখন প্ৰকাশ পাব বা ইত্যাদি ইত্যাদি সকলোখিনি কথা আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ গৈ আছোঁ যে আপোনালোকে কোনসকলে কোনসকলে আপোনালোকে বেংকত এইটো কাম কৰি দিব লাগিব আৰু এই যে লিষ্ট আপোনালোকৰ প্ৰকাশ পাব বা কি সঁচাকৈ আপোনালোকে পাবনে যাক দিব লাগে তেওঁলোকে সেইখিনি পোৱা নাই যোনে নাপাব লাগে তেওঁহে পাইছে কোৱা হৈছে যে এইখিনি এতিয়া আমি এতিয়া দেখিবলৈ পাইছোঁ যে যিসকলে পাব লাগে গাইডলাইন আছে তেওঁলোকৰ বাবে অৰুণা আঁচনিখন ৰূপায়ণ কৰা হৈছে যাৰ বাবে তেওঁলোকে পোৱা নাই কাটি দিছে তো এইখিনি ক্ষেত্ৰত জনাম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আপোনালোকৰ আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাব লাগে যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব আৰু শ্বেয়াৰ এটা কৰিব হয় নে নহয় কথাখিনি জনাব আৰু আপোনালোকে কিতাপ পালে নাই সেইটোও লিখিবলৈ নাপাহৰিব বাৰু যিকোনো সেইখিনি লিখিলে লিখিব নিলিখিলেও নাই আপোনালোকৰ কোন কথা নাই কথাটো হ'ল কি এতিয়া অৰুণোদয় আঁচনিখন ৰূপায়ণ কৰা হৈছিলে বিশেষভাৱে এতিয়া ধৰি লওক কাৰ বাবে যিসকল বিশেষভাৱে সক্ষম লোক আছে তেওঁলোকৰ বাবে কোনোবা যদি বিধৱা মহিলা আছে তেওঁলোকৰ বাবে কোনোবা যদি অবিবাহিত মহিলা আছে ঘৰতে আছে তেনেদৰে তেওঁলোকৰ বাবে সেইখিনিত সেই তেওঁলোকক কি কৰা হৈছিলে প্ৰিফাৰেঞ্চ দিয়া হৈছিলে বেছিকৈ তো এতিয়া যিটো দেখা গ'ল এতিয়া ঊনৰাচেন তিনি পাছত তেওঁলোকেই অৰ্থাৎ তেওঁলোকৰ সেই যি পাইছে বহুতে পাইছে নাই পাবলি সেইখিনি আমি ক'বলৈ নাযাওঁ তেওঁলোকো তেনেদৰে বহুতো লোকে পাইছে কিন্তু এতিয়া যদি দেখা যায় তেনেধৰণৰ বহুতো লোকেই পোৱা নাই ভাবিলে আচৰিত লাগে তো কিয় কোনে কৈছে এইটো এটা ডাঙৰ হাতৰ হৈ আছে কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো জনাইছে যে যিসকলৰ ঘৰত এতিয়া ধৰি লওক চাকৰি হৈছে বা চাকৰি পাইছে কাৰণ কেলৈ আঠশ পঞ্চাছ টকাৰ পৰা বা সেইখিনি পৰ্যায়ৰ পৰা পাই থাকোঁতে কাৰণ কেলৈ তেতিয়া কাৰোবাৰ ঘৰত চাকৰি নহ'ব পাৰে এতিয়া এইখিনি শেহতীয়াকৈ যিখিনি নিযুক্তি হৈ আছে এইবছৰ পিছত সিজাব ই বছৰ কাৰণ কেলৈ কোনোবা যদি কোনোবা সন্তান আছে সেই ঘৰত সেই মাতৃগৰাকীয়ে অনুদয়টো নাপাবও পাৰে অৰ্থাৎ চাকৰিৰ ক্ষেত্ৰত কৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যে যাৰ ঘৰত চাকৰি হৈছে তেওঁলোকৰ অনুদয়টো কাটি দিব আৰু কোনোবা যদি ব্যৱসায়ভাৱে অলপমান আগতকৈ উন্নত কৰিছে বা গাড়ী গোৰা কিবাকিবি লৈছে আৰু যদি তেওঁলোকে বিচাৰে নিজে সেইখিনি চাৰেণ্ডাৰ কৰিব পাৰে যে হয় আমাক উন্নতি নালাগে বা সেইখিনি ক্ষেত্ৰত তেওঁলোকক অলপমান চাব কৈছে কথাটো কৈছে তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এতিয়া ক'ত কি কৰিছে একো খেল নাই মুঠতে এতিয়া কি হ'ল আগৰ পৰা যিসকল মহিলা পাই আছিলে তেওঁলোকে কাটি দিছে মুঠতে যিসকল মহিলা পাব লাগে কোনোবাই ধৰি লওক বিধবা কোনোবাই ধৰি লওক অবিবাহিতা কোনোবাই ধৰি লওক বিশেষভাৱে সক্ষম তেওঁলোকৰ তেনেধৰণৰ লোকৰো কাটি দিছে কি হৈছে মানে আচৰিত এতিয়া বহুতে কৈ আছে যে আকৌ লিষ্ট ওলাব নি তো এইখিনি ক্ষেত্ৰত লিষ্ট আকৌ নোলায় আৰু আপোনালোকে বহুত বেছি চিন্তা কৰি থকাৰ প্ৰয়োজন নাই লিষ্ট বুলিবলৈ আপোনালোকৰ এইখিনি ক্ষেত্ৰত আকৌ নোলায় ইমান মাথা মাৰি থকা আপোনালোকৰ প্ৰয়োজন নাই লিষ্ট নোলায় আৰু নোলায় আগন্তুক সময়ত কিবা এটা নতুন প্ৰক্ৰিয়াৰ মাজেৰে হ'লে সেইখিনি হ'ব পাৰে লিষ্টৰ ক্ষেত্ৰত আকৌ লিষ্ট আহি নপৰে কাৰণ খালে অলৰেডি সেইবিলাক হ'লেই মাননীয় মুখ্যমন্ত্ৰী মহোদয় এইটো কৈছে যদি আপোনালোকৰ কিবা কাৰণত একাউণ্টত পইচাটো সোমোৱা নাই তেতিয়া আপোনালোকে চাব যে একাউণ্টটোত আপোনালোকে লেনদেন কৰা নাছিলে নেকি ইউকিউ আই চি কৰি থোৱা নাছিলে নেকি আধাৰ লিংক হৈ থকা নাছিলে নেকি তেতিয়া সেই মহিলাগৰাকী অৰ্থাৎ যি মহিলাগৰাকীৰ নাম আছে বা আপোনালোকৰ কিতাপ আহিছে সেই মহিলাগৰাকীৰ একাউণ্টটোহে সোমাব যদি আপোনালোকৰ সেইখিনি কৰি থোৱা নাই বা অলপমান খেলি মেলি হৈ যায় এতিয়া লাষ্ট আপোনালোকে এই পইচাটো দিয়া আগলৈকে দহ পোন্ধৰ দিনৰ আগলৈকে যদি আপোনাৰ একাউণ্টটোত ট্ৰেঞ্জেকশ্যন হৈয়ে আছে বন্ধে আপোনালোকে পাই আছিলে বা নাপালেও আপোনালোকে আপোনালোকৰ নিজৰ মূলধৰণকে আপোনালোকে ট্ৰেঞ্জেকশ্যন কৰিছিলে তেনেহ'লে সেই একাউণ্টটোত আপোনালোকে ই কে আই চি বা আধাৰ লিংক কৰিব লগাটো কি কথা এতিয়া আপোনালোকৰ সকলোখিনি ঠিকেই হৈ আছে ত' যিসকলে ই কে আই চি কথা কৈছে সেইসকল হৈছে যে যিসকলে একাউণ্টটো হয়তো বহুত দিন চলোৱা নাছিলে বা ইটো ইটো খুৱাইছিলে সেইসকলে বাকী আৰু ক্ষেত্ৰত ক'ব লগা কি আছে লিষ্ট আৰু এতিয়া তেনেদৰে নোলায় আগন্তুক সময়ত দেখা যাব কেনেদৰে কি কৰে কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহানাজাইছিলে যে যদি কোনোবা ঘৰত চাকৰি পাইছে তেওঁলোককহে কাটি দিব কৈছে আৰু কোনোবা ধৰি ব্যৱসায়ৰ বাবে সফল হৈছে তেওঁকহে কাটি দিব কৈছে তো সেইখিনি কথা তো কাটিছে কি কেনেদৰে ক'ত কাটিছে একো ঠিক নাই মুঠতে এফালৰ পৰা কাটি গৈছে কোনোবাই এতিয়া ধৰি লওক বিধৱক মহিলা পোৱা নাই কোনোবাই ধৰি লওক অবিবাহিত মহিলা পোৱা নাই কোনোবাই বিশেষভাৱে মহিলা পোৱা নাই মুঠতে দুখীয়া যাক দিব লাগে মুঠতে যিসমূহ গাইডলাইন আছে যেনেদৰে যিসকলৰ বাবে আঁচনি ৰূপায়ণ কৰাইছিলে তেওঁলোকে বেছিভাগে পোৱা নাই এতিয়া মুঠতে জাহা তাহাঁ ধুমধাম তেনেদৰে হৈছে কি হৈছে নাজানো মুঠতে লিষ্ট আগন্তুক সময়ত ওলোৱাৰ সম্ভাৱনা নাই হয়তো দুই এক কিবা এখন নথি পত্ৰ ল'লে হয়তো পাবলৈ আছে তেনেদৰে লিষ্ট নোলায় আপোনালোকে চিন্তা কৰি থাকিব নালাগে এটা ডাঙৰ প্ৰশ্নবোধক হৈ আছে ত' সেইখিনি কথা আৰু ই কেআই চি ক্ষেত্ৰত ক'লোৱেই যে কোনসমূহ মাননীয় মুখ্যমন্ত্ৰী মহোদয় কেনেদৰে জনাইছিলে চাবলৈ বা ইত্যাদি ইত্যাদি সেইখিনি চ' সেইখিনি কথা আগন্তু সময়ত খবৰসমূহ পালে নিশ্চয় আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাম আজিৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ আপোনালোকে পালে নাই কমেণ্টত লিখিবলৈ নাপাহৰিব অন্য এটা ভিডিঅ' সৈতে লগ পোৱা খাৰে আজিলৈ মানে